এতিয়া হয়তো এতিয়া ৰিয়ানৰ যিটো আছিলে সোতৰ বছৰ খেলা আৰু বাইছ বছৰ খেলাৰ মাজত বহুত ডিফাৰেঞ্চ আছে যে আজি একো নকৰাকৈ তুমি যদি এইটো কৰি আছে আজি যেতিয়া ছ'চিয়েল মিডিয়াত বুম হৈ আছে তাৰ মানে কি ডেট মিনছ তুমি সেইটো পজিটিভলি ল'ব লাগিব যে মোৰ পৰা কিবা এটা এক্সপেক্টেশ্যন এক্সপেক্ট কৰিছে ক্ৰাউডে হওক বা কমিউনিটেটে হওক বা চাম যোনে হওক তোমাৰ পৰা এক্সপেকটেশ্যনটো বহুত হাই সেইটো হিচাপত তুমি নিজকে প্ৰুভ সমগ্ৰ গুৱাহাটী এতিয়া গোলপীয়া হৈ পৰিছে আৰু গোলপীয়া হোৱাৰ কাৰণ হৈছে যে আই পি এলৰ যি মেটছ দুখনকৈ বৰ্ষাপাৰাৰ এ চি এ ষ্টেডিয়ামত হ'ব সেই মেটচ দুখনৰ কাৰণে ইতিমধ্যে সমগ্ৰ গুৱাহাটী গোলপীয়া হৈ গৈছে বুলি ক'লেও ভুল কোৱা নহ'ব আৰু এই যি দুখন আই পি এল গুৱাহাটীত অনুষ্ঠিত হ'ব সেই আই পি এলৰ কাৰণে বিশেষকৈ ক্ৰিকেট অনুৰাগীৰ মাজত এইবাৰ এটা বিশেষ আকৰ্ষণ আৰু বিশেষ উৎকণ্ঠা বিৰাজ কৰিছে তাৰ কাৰণ নকলোৱেই হ'ব কাৰণ সেই কাৰণটো হৈছে ৰিয়ান পৰাগ ৰিয়ান পৰাগ এইবাৰ চলিত আই পি এলত জিলিকি উঠিছে সৰ্বভাৰতীয় পৰ্যায়ত আই পি এলত যি ধৰণৰ প্ৰদৰ্শন ৰিয়ান পৰাগৰ তাক লৈ ক্ৰিকেট বিশ্লেষকৰ পৰা আৰম্ভ কৰি ক্ৰিকেট অনুৰাগীৰ মাজত এটা উৎসাহ দেখা পোৱা গৈছে ৰিয়ান পৰাগৰ উন্নত প্ৰদৰ্শনত এনে সময়ছোৱাত ৰিয়ান পৰাগ এতিয়া গৃহ চহৰত আহি উপস্থিত হৈছেহি কাইলৈ পাঞ্জাৱৰ বিৰুদ্ধে মেটচ আছে তাৰপিছত কলকাতাৰ সৈতে তেওঁ অৱতীৰ্ণ হ'ব গৃহ চহৰ সৰুৰে পৰা খেলি থকা খেলপথাৰ আৰু সেই খেলপথাৰত ৰিয়ান পৰাগ আই পি এলৰ দুখনকৈ মেটচত অৱতীৰ্ণ হ'ব এনে সময়ছোৱাত আমাৰ সৈতে আহি উপস্থিত হৈছে ৰিয়ান পৰাগৰ দেউতাক পিতৃ পৰাগ দাস ডাঙৰীয়া আছে যিহেতু কেনেকুৱা ধৰণে এইবাৰ যি ধৰণৰ ৰিয়ানৰ যিটো প্ৰদৰ্শন অতি উন্নত প্ৰদৰ্শন বিগত ছিজনত ল'ৱাৰ দৰত খেলিছিল যিটো তাত বিশেষ এটা প্ৰদৰ্শন দেখুৱাব কিন্তু এইবাৰ যথেষ্ট ভাল খেলিছে ৰিয়ানে কেনেকুৱা ধৰণৰ ৰিয়ানৰ প্ৰদৰ্শনটোক লৈ কি ক'ব বিচাৰিবলি ভাল লাগিছে কাৰণ আগতে সেই ল'ৱাৰ্ডৰ বেটিং কৰি আছিলে ছয় সাত নম্বৰ বেটিং ফিনিচিং ৰোলৰ ৰোলটোত আছিলে এতিয়া সেই বস্তুটোত নাই তাৰ যিটো পচন্দৰ নম্বৰ বুলিয়ে ক'ব লাগিব যিহেতুকে ড'মেষ্টিক সি টি টুৱেণ্টি ওৱান ডে' হওক বা ডেইজ মেচ হওক চাৰি নম্বৰতে খেলে আৰু এইবাৰ আৰু আৰু ফ্ৰেঞ্চাইজিয়ে সি চাৰি নম্বৰটো তাক দিলে দিয়াৰ পিছত সি নিজকে প্ৰুভ কৰিব চেষ্টা কৰি আছে এতিয়াও মই ভাবোঁ সি যিখিনি কৰি আছে ন' ডাউট ইন জেনেৰেল ইন অ'ভাৰ অল যদি চাব যায় বহুতে ভাল কৰি আছে কিন্তু তথাপিতো দুই এখন মেচ আৰু যদি ফিনিছ কৰিব পাৰিলেও মোৰ কাৰণে আৰু ভাল লাগিলে হয় যিহেতু এই ধৰণৰ ৰিয়ানৰ যিটো প্ৰদৰ্শন টপ অৰ্ডাৰ মানে মিডিল অৰ্ডাৰত যি ধৰণৰ এটা দুই নম্বৰত খেলি আছে আগতে দৰা অৰ্ডাৰত আছিলে এতিয়া যি ধৰণৰ প্ৰদৰ্শন তাক লৈ বহুতে কৈছে যে চাংগাকাৰা কুমাৰ চাংগাকাৰ এটা ভাল বেট দিছে বিশেষকৈ প্ৰমোদ প্ৰমোদৰ ক্ষেত্ৰত সেইটোত হাণ্ড্ৰেড পাৰ্চেণ্ট সেইটোৱে ন বা আজি যদি আজি চাপৰ্টিং ষ্টাফৰ যদি চাপৰ্ট নাথাকে ডেফিনেটলি সেই নাম্বাৰটো কেতিয়াও নাহে চাংগাকাৰা কোচেই হওক বা কেপ্টেইনেই হওক বা তেওঁলোকৰ যিটো টিম মেনেজমেণ্ট যিটো যোনে ডিচাইড কৰে তেওঁলোকৰ ডেফিনেটলি এটা চিন্তাধাৰা এটা কৰিছে তেওঁলোকে কাৰণ তেওঁলোকে হয়তো ষ্টাডি কৰিছে যে লাষ্ট যিটো লাষ্ট টু ইয়াৰ্ছ যিটো ডমেষ্টিক ৰিয়ানে কেই নম্বৰ বেটিং কৰি আছে আৰু কেনেকৈ বেটিং কৰি আছে কাৰণ যেনেকৈ ডমেষ্টিকত যেনেকৈ সি ধাৰাবাহিকভাৱে ৰাণ কৰিলে সেই ৰাণটো ক'ৰ পৰা আহিছিলে সেই চাৰি নম্বৰৰ পৰা আহিছিলে ন ইভিন মুস্তাক আলিত হওক বা ৰাজী ট্ৰফিত হওক ৰাজী ট্ৰফীৰ এইবাৰ লাষ্ট ইয়ে গোটেইখন মেচ খেলিব নোৱাৰিলে চাৰি নম্বৰ মেচতো সি বেটিঙে নাপালে ইঞ্জৰ্ড হ'ল তো দুখন মেচতো সেই একে চাৰি নম্বৰ খেলিছে দুটা হাণ্ড্ৰেড এটা ছেভেণ্টি ফাইভ তাৰপিছত দেওধৰ ট্ৰফিত ৰেকৰ্ড ব্ৰেকিং পাৰফৰ্মেঞ্চ বিনোদ কামৰী ৰেকৰ্ড ব্ৰেক কৰিলে সেই চাৰি নম্বৰ খেলিয়ে তাৰপিছত বুচাকালিত সেই চাৰি নম্বৰ খেলিয়ে কনজিকিউটিভ আগতে আছিলে পাঁচটা ৰেকৰ্ড পাঁচটা ফিফটি কনজিকিউটিভ পাঁচটা ফিফটি ৰেকৰ্ড এটা আছিলে সেই ৰেকৰ্ডটো আছিলে জৰ্জ বাটলাৰ বীৰেন্দ্ৰ চেৱক এনেকুৱা ধৰণৰ বহুত দিগজ দিগজ প্লেয়াৰৰ নাম সেই ৰেকৰ্ডটো সি সেই চাৰি নম্বৰ খেলিয়ে ব্ৰেক কৰিছে পাঁচটাৰ জেগাত ছটা আৰু ছটা কৰাৰ পিছত নিজৰ ৰেকৰ্ডটো সি আকৌ এবাৰ ভাঙিছে এটা ছিজনতে সেই গ'ল সাতটা সেই ৰেকৰ্ডখিনি ক'ৰ পৰা আহিছে সেই চাৰি নম্বৰ বেটিং অৰ্ডাৰটোৰ কাৰণেহে পচিবল হৈছে আৰু যদি সাত নম্বৰ বেটিং কৰি থাকিলে সেইটো পচিবল কাৰো কাৰণে নহয় ঠিক তেনেকৈ হয়তো তেওঁলোকে সেইটো বস্তু ৰিয়েলাইজ কৰিছে যে সেই চাৰি নম্বৰৰ কাৰণে ছুইটেবল হয় আৰু তেওঁলোকে সেইটো কাৰণে তাক বেক কৰিলে অলৰেডি সি আই পি এল খেলাৰ আৰম্ভণি আগতেই কৈ দিছিলে যে আমি চাৰি নম্বৰৰ কাৰণে ভাবিছোঁ নিজকে প্ৰিপেয়াৰ কৰি গ'লোঁ যিহেতু এতিয়া আই পি এলৰ এনেকুৱা সুন্দৰ প্ৰদৰ্শন এতিয়া ঘূৰি ঘূৰি আহি নিজৰ খেলপথাৰখন পাইছে সেই য'ৰ পৰা য'ত সি একদম সৰুৰে পৰা ৰিয়ানে খেলি ডাঙৰ হোৱা সেই খেলপথাৰখনত উন্নত প্ৰদৰ্শন দেখুওৱাৰ পিছত ঘূৰি আহি পেলাই সেই ফিল্ডখনত পাইছেহি কেনেকুৱা ধৰণে আপোনালোকে এগৰাকী দেউতাক হিচাপে কেনেধৰণে আশা কৰিছে নে আশাটো এটা বস্তু কি হয় অকল গুৱাহাটী বুলি নহয় গোটেই য'তেই খেলক আমি মই আশা কৰিম মানে এজ পেৰেণ্টছ সকলো পেৰেণ্টছে নিজৰ ল'ৰা ছোৱালী ভাল হোৱাটো বিচাৰিম ময়ো বিচাৰিম ঠিক তেনেকৈ আৰু প্লাছ যিহেতুকে অলপ চলপ ক্ৰিকেট ময়ো খেলিছিলোঁ সেইখিনি মোৰো নলেজ এটা আছে আৰু যিহেতুকে সি গুৱাহাটীত আহিছে যেনেকৈ অসমৰ ৰাইজ তথা নৰ্থ ইষ্টৰ ৰাইজে বিচাৰি আছে তাৰ পৰা এটা ভাল আশা কৰ মানে পাৰফৰ্মেঞ্চ এটা সেইটো আশা ইন জেনেৰেল মইও কৰিম কিন্তু মোৰ কথাটো হ'ল অকল গুৱাহাটী বুলি নহয় ন সি অভাৰঅল পাৰফৰ্ম কৰিব লাগিব অকল গুৱাহাটীতে পাৰফৰ্ম কৰিব বেলেগত নকৰিব সেইটোও হ'ব নোৱাৰে অলৰেডি সি বাহিৰত মোটামুটি ঠিকেই কৰি আছে মোৰ হিচাপত অ'কে এতিয়া মই ফুল্লি চেটিছফাইড নহয় বুলি ক'লেও ভুল নহ'ব এতিয়া কৰিবলগা বহুত বাকী আছে আৰু এতিয়া লীগৰ দুখন অপৰচুনিটি আছে কাৰণ তেওঁলোকে এতিয়ালৈকে কোৱালিফাই শব্দটো অহা নাই তেওঁলোকৰ হেৰিত এতিয়া সেই কোৱালিফাই শব্দটো আনিবৰ কাৰণে এইখন মেচটো বহুত ইম্পৰ্টেণ্ট মানে পাঞ্জাৱৰ লগত মেচখন বহুত ইম্পৰ্টেণ্ট এতিয়া চাওঁ যদি এইখন মেচ জিকি থ'ব পাৰে আৰু কাৰণে ভাল হ'ব ডেফিনেটলি আপুনি নিজেও যিহেতু ক্ৰিকেট খেলিছিলে এতিয়া মই এইটোৱে সুধিব বিচাৰিছোঁ যে ঘৰুৱা খেলপথাৰত ক্ৰিকেট খেলা আৰু বাহিৰৰ খেলপথাৰত ক্ৰিকেট খেলা এটা চাপ এটা থাকে নেকি নিজৰ তেনেকুৱা মাজত কিবা চাপ তেনেকুৱা থাকে নেকি নাই সেইটো অলপ চলপ ডেফিনেটলি থাকিব পাৰে নাথাকা বুলিও নকওঁ কাৰণ লোকেল ক্লাউড এটাত কিন্তু এটা বস্তু কি হয় ক্ৰাউডটো ক্ৰাউডে হয় আজি বাহিৰতো সেই একেই এনথুজিয়েষ্টিক লৈ পেলাই সেই ক্ৰাউডে শ্বেয়াৰ কৰে বা হেৰি কৰে ছাপৰ্ট দিয়ে ঠিক তেনেকৈ ইয়াতেও কৰিব ইয়াতে যিহেতুকে লোকেল ক্ৰাউড অলপমান ডেফিনেটলি ডিফাৰেণ্ট এটা হ'ব চব প্লেয়াৰৰ কাৰণে হয় যোনে হোমগ্ৰাউণ্ডত খেলিব যায় সেইখিনি নিজে এডজাষ্ট কৰিব লাগিব বা সেইখিনি এডপ্ট কৰিব লাগিব সেইটো আৰু পাৰ্ট মানে হেৰি গেমৰ আণ্ডাৰত থাকিব সেইটো উপায় নাই নাই খেল চাব যোৱাটো মোৰ কোনো মানে এতিয়ালৈকে ঠিক হোৱা নাই বা নাযাওঁৱেই বুলি ধৰোঁ আজিলৈ মানে এখনেই খেলা চাইছোঁ লাইফত নহয় কাৰণটো বেলেগ একো নাই কাৰণ তাৰমানে কি হয় তাত যদি মই হেৰিখন যদি চাব যাওঁ মেটচখন যদি চাব যাওঁ কি হয় তাতে যিমানেই ভাল চিট এটা নাপালেও কি হয় মানে এনেকৈতো চেয়াৰবিলাক থাকিব ন কাষত এজন মানুহ বহিব ইফালে এজন বহিব আগত বহিব বা পিছত বহিব কিবা এটা কথা কোনোবা এজন সুধি দিলে সেই বল এটা ওলাই গুচি গ'ল মানে কি সেই বস্তুটো মই মিছ কৰিব নোখোজোঁ টিভিত হ'লে কি হয় মই গম পোৱা যায় সি যদি ভাল বাউণ্ডেৰী এটাও মাৰিছে মই তাৰ ৰিপ্লাইটো দেখা পাম ইভেন আউটটোও ৰিপ্লাই দেখা পাম ছয়টোও ৰিপ্লাই দেখা পাম মানে সেই গোটেইখিনি ইভিন ফিল্ডিংটো কৰিলেও বাই চান্স কিছুমান এৰিয়াত হয়তো যদি বহি আছোঁ কিছুমান এৰিয়াত মই ফিল্ডিংটো হয়তো তাক দেখা নাপাব পাৰোঁ কিন্তু টিভিত হাণ্ড্ৰেড পাৰ্চেণ্ট দেখা পাম সেই বস্তুটো মোৰ কাৰণে বেছি ইম্পৰ্টেণ্ট মোৰ খেলখন তাতে এন এনেই এনজয় ডেফিনেটলি খেল তাৰে যিটো পৰিৱেশ ভিতৰত গৈ পেলাই খেলা চোৱা যিটো পৰিৱেশ সেইটো কোনো মানে মুখেদি মুখেদি বাক্য কৰিব নোৱাৰে সেইটো ইমপচিবল চলিড এনভাইৰমেণ্ট এটা কিন্তু মোৰ কাৰণে অকণমান বেলেগ হয় মানে তাৰ খেলখন যিহেতুকে মই ফ'কাছ কৰোঁ অঁ চাব বিচাৰিছোঁ সেইকাৰণে মই অকলে ঘৰতো চালে মই অকলে টিভি খেলা ক্ৰিকেট খেলা চাওঁ তাতে কোনো ডিষ্টাৰবেঞ্চ নাপা নাথাকে সেই ঠিক তেনেকৈ যিহেতু ৰিয়ানে বিগত ছিজনকেইটাত যিধৰণে ফিনিচাৰৰ ৰোল তাত প্লে' কৰি আছিল তাত বিশেষ এটা সফল হ'ব পৰা নাছিল এইবাৰ সফল হৈছে ওপৰলৈ অহাৰ কাৰণে কিন্তু এনেকুৱা ধৰণৰ দুটা কিছুমান আমাৰ এইবাৰ ছিজনত দুটামান ইনিংছ আছে য'ত সি চেঞ্চী কৰিব পাৰিলে হয় ভাল এটা ফিনিছ এটা কৰিব পাৰিলে হয় সেইটো তাত ৰিয়ান মানে যিধৰণে তাৰ সেই চেঞ্চুৰীৰ পৰা কেইটামান পিছ পৰি থাকিল তাৰ পিছত ধৰণৰ কিন্তু এভ্ৰি মেটচতে কথা হয় তেনেকুৱা সেইটো কথা নহয় আৰু এটা বস্তু কি হ'ল ফিনিচিং ৰোলটো তাক দিছিলে মানে সেই যেতিয়া সোতৰ বছৰ বয়সত যেতিয়া সি ডেবিউ কৰিছিলে তেতিয়াই তাক ফিনিচিং ৰোলটো দিছিলে প্ৰথম সাতখন মেচ খেলিব পৰা নাছিলে কিন্তু লেক্স জাষ্ট ছেভেন মেটচ খেলিছে সি আৰু খেলতে সেই সেইখিনি সময়ত সি নিজকে প্ৰুফ কৰিছে এনেকুৱা নহয় যে সি প্ৰুভ কৰা নাছিলে সি ফাৰ্ষ্ট ইয়াৰ সি প্ৰুভ কৰিছে প্ৰুফ কৰাৰ পিছত ফ্ৰেঞ্চাইজিৰ এক্সপেকটেশ্যনটো বাঢ়ি গ'ল যে ই কৰিব পাৰে কিন্তু এট দি এইজ অফ ছেভেণ্টিন এইটিন সেই ফিনিচিং ৰোলটো কণ্টিনিউছলি পাৰফৰ্ম কৰাটো ফিনিচিং ৰোলত বহুত টাফ জব এটা আজি যদি বেলেগ যদি ষ্টাডি কৰিব পৰা যায় বেলেগ টিমৰ বেলেগ হেৰিত যিকেইজনে ফিনিচিং ৰোল কৰি আছে মানে সেই ফিনিচিং ৰোলৰ হেৰিটো এপ্লাই কৰি আছে তেওঁলোক চাব চব মেচিউৰ্ড এটা টাইমৰ পিছত খেলি মেচিয়'ৰ্ড হোৱাৰ পিছত তেওঁলোকে সেই কামখিনি কৰি আছে সেইটো ন' ডাউট মই নোৱাৰা বুলি নকওঁ কিন্তু বহুত টাফ হয় এটা টাইমত সেই সাত নম্বৰ বেটিং কৰি পেলাই কাৰণ বহুত ডাইচি চিটুৱেশ্যন এটা থাকে ডুগৰ দাই চিটুৱেশ্যন এটা থাকে তাতে উইকেটত থ্ৰ' কৰিব নোৱাৰে আৰু প্লাছ ৰাণো কৰিব লাগিব কিন্তু টপৰডাৰ বেটিং কৰিলে কি হয় অকণমান উইকেটটো গ'লেও এটা প্ৰেছাৰটো কম থাকে যে পিছফালে আছে সেইটো এটা এডভান্টেজ থাকে এইবাৰ ছিজন এতিয়াতো ভাল খেলি আছে কিন্তু প্ৰথম যিখন মেচ এইবাৰ ছিজনত খেলিছিল সেই ছিজনত আমি খেলোঁতে দেখা পাইছিলোঁ লাষ্ট মেচখনতো দেখা পাইছোঁ ৰিয়ানৰ বিশেষকৈ আগৰ ছিজনতকেইটাতকৈ এবাৰ এটা ৰিয়ানৰ নিজৰ মাজত এটা কনফিডেন্স এটা আমি দেখা পাইছোঁ ফ্লেক্সিবল হৈছে ফিল্ডত সেইটো আচলতে কি হয় এই ঘৰুৱা ক্ৰিকেটৰ কাৰণে মানে কি হয় সেইটো এক্সোৱেলি কি হয় সেইটো ৰিলেটেড হয় এক্সোৱেলি কাৰণ ঘৰুৱা ক্ৰিকেটত ডেফিনেটলি সেই আৰু বহুত ভাল খেলি আছে লাষ্ট দুই দুবছৰ আৰু তাৰ উপৰি হ'ল চবতচে ডাঙৰ যদি এটা ৱৰ্ডত যদি ক'ব যাওঁ সেইটো হ'ল মেচিউৰিটি এটা বস্তু সোতৰ বছৰৰ ল'ৰাটাই যিটো কাম কৰিব বাইছ বছৰ ল'ৰাটোৱে তাতকৈ ভাল মানে সেইটো সেই মেচিউৰিটিটো অট'মেটিক গ্ৰ' হয় আৰু প্লাছ ক্ৰিকেটত সেই মেচিউৰিটিটো দৰকাৰ হয় আজি যিমান বেটছমেন আছে যিনে ৰান কৰি আছে জুনিয়ৰ লেভেলত ৰান কৰিছে তেনেকুৱা ধৰণৰ কম বয়সীয়া ল'ৰা যেনেকৈ আজি পৃথিৱী চহ আজি বেচাৰ সেই টিমৰ পৰা মানে কি অলম'ষ্ট আউট অফ চিন হৈ আছে সেইটো কিহৰ কাৰণে কাৰণ এটা সময়ত আমি ভাবিছিলোঁ চবসকলে কৈ আছিলে যে ছচিনৰ ৰিপ্লেছ বুলি ৰিপ্লেছৰ নিচিনা ৰিপ্লেচমেণ্ট বুলি পেলাই কৈ আছিলে সেই সেই বস্তুটো সেই মেচিউৰিটিটো আজি সেই পৃথিৱী চহৰ সেই সেনেকৈ সেই কম বয়সতে সি বহুত ভাল এচিভ কৰিলে কৰাৰ পিছত সেই যিটো কনচিষ্টেঞ্চিটো ধৰি ৰাখিবলৈ সি নোৱাৰিলে চাম হওক কি কাৰণে সেইটো তাৰ নিজৰ পাৰ্চনেল কথা বা তেওঁ মই সেনেকৈ বিশেষ মাজত কিন্তু নোৱাৰিলে আলমিট যিটো আমি দেখি আছোঁ সেই বস্তুটো কিহৰ পৰা হয় সেইটো আল্টিমেটলি মেচিউৰিটি আজি এতিয়া এতিয়া হয়তো এতিয়া ৰিয়ানৰ যিটো আছিলে সোতৰ বছৰত খেলা আৰু বাইছ বছৰ খেলাৰ মাজত বহুত ডিফাৰেঞ্চ আছে সেই মই ভাবোঁ যে সেইটো ওৱান অফ দ্য মেইন ৰিজন হ'ল মেচিউৰিটি আৰু প্লাছ নিজকে সি ষ্টাডি কৰিছে গম পায় কোনটো জেগাত কি কৰিব লাগে সেইখিনিহে এপ্লাই কৰি আছে আজিৰ তাৰিখত দেখা পোৱা গৈছে যে ভাৰতীয় ক্ৰিকেটৰ যিসকল দিগ্গজ যিসকল মহান্ত সেইসকলে প্ৰশংসাৰে উপস্থ্য আহিছে কিন্তু তাৰ সমান্তৰালকৈ আমি তাৰ কথা যদি কওঁ বাকী ছিজন সীমাত ক্ৰিকেট হ'লে সমালোচনাৰ সন্মুখীন হ'বই লাগিব সেয়া তেণ্ডুলকাৰেই হওক বা কোহলিয়েই হওক যোনেই নহওক সমালোচনাৰ সন্মুখীন হ'বই লাগিব বাকী ছিজনসমূহত কিছু পৰিমাণে ৰিয়ানক সমালোচনাও কৰা হৈছিল সেই সমালোচাসমূহৰ পৰা আঁতৰি থাকি কেনেধৰণে নিজক ইম্প্ৰুভ কৰিব লাগে আপুনি যিহেতু নেটতো দেখা সময় দেখিছিল কেনেধৰণে ৰিয়ানক সেইটো আপুনি আপুনি সহায় কৰিছিলে তাত মানে যিটো প্ৰেক্টিচ কৰে তাৰমানে যিটো পইণ্টত সমালোচনাৰ ক্ষেত্ৰতো যদি আমি যদি হেণ্ডেল কৰিব লগা হয় সেইটো নেটৰ পৰা হেণ্ডেল কৰা কথাটো নাহে সেইটো হ'ল মাইণ্ডছেট আমি যেনেকৈ সেই বস্তুটো আমি লাষ্ট ইয়াৰ কথা পাতিছিলোঁ মই তাৰ লগত যেতিয়া মই এয়াৰপৰ্টৰ পৰা তাক লৈ আহি আছোঁ গাড়ীত কথা পাতিছিলোঁ গাড়ীত কথা পাতোঁতে মই তাক এটা মোৰ তাতে আনচাৰটো আছিলে মই কি বিচাৰিছোঁ মোৰ আনচাৰটো মোৰ তাত আছে মই কিন্তু তাক প্ৰশ্নটো সুধিছিলোঁ যে এইটো যে চলি আছে এইটো কেনেকৈ হেণ্ডেল কৰা যাব কি কৰা যাব যিটো নিগেটিভ এটা হেৰি এটা চলি আছে কমেণ্টেটাৰ হওক এক্সোৱাইজেট সকলোৱে হওক কি কেনেকৈ হেণ্ডেল কৰা যাব মোৰ তাতে আনচাৰটো আছিলে তেতিয়া মই তাক যেতিয়া সুধিছোঁ তাৰ পৰা যিটো আনচাৰ পাইছোঁ ছেইম মোৰ আনচাৰ হয় এইটো সি সেইটো আনচাৰে দিছিলে যে দেডি এটা বস্তু চোৱাচোন মইতো একো কৰা নাইছোঁ ৰাইট একো নকৰাকৈ কি হৈ আছে ছ'চিয়েল মিডিয়া এটা বুম হৈ আছে কিহৰ কাৰণে সেইটো ছলিড আনচাৰ এটা সেই আনচাৰটো মই ভাবো সেইটো আনচাৰটো মোৰ তাতে আছিলে যে আজি একো নকৰাকৈ তুমি যদি এইটো কৰি আছে আজি যেতিয়া ছ'চিয়েল মিডিয়াত বুম হৈ আছে তাৰ মানে কি ডেট মিনছ তুমি সেইটো পজিটিভলি ল'ব লাগিব যে মোৰ পৰা কিবা এটা এক্সপেক্টেশ্যন এক্সপেক্ট কৰিছে ক্ৰাউডে হওক বা কমিউনিটেটে হওক বা চাম যোনে হওক তোমাৰ পৰা এক্সপেক্টেশ্যনটো বহুত হাই সেইটো হিচাপত তুমি নিজকে প্ৰুফ তেওঁলোকক দিব পৰা নাই পাৰফৰ্ম কৰিব পৰা নাই সেইকাৰণে তোমাক ক্ৰিটিচাইজ কৰিছে নাথিং এলচ আৰু সেই বস্তুটো আমি আগতে কথা পাতিছিলোঁ যে বোলে সেই বস্তুটো যেতিয়া চাবা পাৰ্ফৰ্মছ যেতিয়া আহিব সেই ক্ৰিটিকবিলাক আল্টিমেটলি তোমাৰ ফৰে আহিব সেই ক্ৰিটিকবিলাকক ফৰে অনাৰ এটাই উপায় হ'ল সেইটো হ'ল তুমি বেটেৰী ৰাণ পাৰফৰ্ম কৰা ডেটছ অফ সেই সেইটোৱে বস্তু আল্টি আজি কণ্টিনিউ হৈ আছে ঘৰলৈ আহিছে ইয়ালৈ যিহেতু মেফেয়াৰত বাঁহৰ গোটেই বাঁহৰ প্ৰতি আছে টিমটো ঘৰলৈ অহাৰ সুযোগ পাবনে বা তেনেকুৱা ধৰণৰ কিবা তেনেকুৱা কোনো কথা নাই আহিলেও নাহিলেও কাৰণ মিঠু গৈ আছে মিঠু লগ পাই আছে বা কিবাকিবি বস্তু বস্তু কথাটো কৈছোঁ যেনেকুৱা ধৰণৰ কি থাকে সেইটো থকা যায় যদি বোলে সি আহিব খুজিলে যদি তেওঁলোকে যদি পাৰ্মিশ্যন দিয়ে হয়তো একপাক আহি পেলাই যাব পাৰে সেইটো তাৰ নিজৰ পাৰ্চনেল সেইটো বস্তু মানে আমি সাধাৰণতে দেখা পাওঁ গৃহ চহৰবোৰত গ'লে যিবোৰ লোকেল বয় থাকে তেওঁলোকে ইনভাইট কৰে নাই তেনেকুৱা একো প্লেন নাই আৰু এটা বস্তু সেইটো তাৰ আগৰ পৰাই দিয়া নহয় সেইটো বস্তু আগৰ পৰাই নাছিলে যে এনেকুৱা ধৰণৰ আহিলে বুলি যে ঘৰত মাতিব লাগিব এনেকুৱা ধৰণৰ নাই সিহঁতৰ মাইণ্ডছেটটোৱে বেলেগ ত'ত আজিকালি ল'ৰা ছোৱালী আগতে আছিলে আমাৰ দিনত আছিলে আমি খেলিছিলোঁ যেতিয়া কোনোবা আহিছিলে আমি মাতোঁ এতিয়াও মূৰলী কাৰ্তিক হওক বা হেৰি হওক মোৰ তাতে ইয়াতে আহিলে আহাৰ আহে এই সেনেকুৱা ধৰণৰ বস্তু সেইটো আজিকালি ল'ৰা ছোৱালীবিলাকৰ ল'ৰাবিলাকৰ সেইটো বস্তু নাই সেই ট্ৰেইনটো চেঞ্জ হৈ গৈছে সুন্দৰ এটা পৰিৱেশৰ মাজত ৰিয়ান পৰাগে এই ছিজনটো আৰম্ভ কৰিছে আৰু যিধৰণে বিশেষকৈ ভাৰতীয় ক্ৰিকেটৰ যিসকল বিশ্লেষক আছে বা যিসকল ভাৰতীয় ক্ৰিকেজৰ দিগ্গজ আছে তেওঁলোকক ইতিমধ্যে তেওঁলোকৰ চকুত জিলিকি উঠিছে ৰিয়ান পৰা আৰু সকলোৱে আশা কৰিছে যে ৰিয়ান পৰাগ অতি শীঘ্ৰেই নীলা জাৰ্চিত দেশৰ হৈ খেলপথাৰত নামিব আৰু তাৰ পূৰ্বেই কিন্তু ক'ব লাগিব যে গুৱাহাটীত এইবাৰ যিটো ভাল পাৰফৰ্মেঞ্চ ৰিয়ানে দেখুৱাইছে সেই ভাল পাৰফৰ্মেন্স কণ্টিনিউ কৰি গুৱাহাটীত আহি উপস্থিত হৈছেহি আৰু গুৱাহাটীত দুখনকৈ মেটছ যিহেতু ৰিয়ানৰ আছে আৰু এনে অৱস্থাত সকলো ক্ৰিকেট অনুৰাগীয়ে আশা কৰিছে যে ৰিয়ানৰ বেটেৰে ৰাণ আহক ঘৰুৱা খেলপথাৰত এটা সুন্দৰ ইনিংছ আগবঢ়াওক ৰিয়ান পৰাগে সকলোৱে আশা কৰিছে গুৱাহাটীৰ